honore আমি বই এডাল রশ্মি ল'লো এতিয়া কৌপিন্দু কেন্দ্ৰ কৰি যিকোনো এটা বেখা ঢললৈ কম্পাছৰ আমি এটা চাপ আঁকি দিম এই চাপটোৱে এই অ এ ৰশ্মিডালক বি বিন্দুত ছেদ কৰিছে গতিকে আকৌ বি বিন্দুক কেন্দ্ৰ কৰি আমি একে সমান বেখা ঢললৈ আনটা চাপ আঁকি দিম এই চাপ দুটাই সি বিন্দুত গতাগতি কৰিছে এতিয়া আকৌ বি বিন্দুক কেন্দ্ৰ কৰিম বি চি আধাতকৈ বেছি বেখা ঢললৈ আধা হ'লে ইমানটো আধাতকৈ বেছি বেখা ঢললৈ আমি আগফালে আনটা চাপ আঁকিম একে সমান বেখা ঢললৈ কম্পাছটো লাহেকৈ আমি চি বিন্দুক কেন্দ্ৰ কৰিম কেন্দ্ৰ কৰি আমি পুনৰ আৰু এটা চাপ আঁকিম দুয়োটা চাপে আমাৰ বি বিন্দুত গতাগতি কৰিছে এতিয়া অ আৰু ডি লগ লগাম অ ডি লগ লগাই দিম বহাই দিছো এ পি অ' এ এই কোনটো